ইয়াত নদী আছিল। কবি নৱকান্ত বৰুৱা। দেখিছোঁ নদীৰ ঢলে বলাৎকাৰ কৰা পথাৰক, পলসে কবৰ দিয়া গৰ্ভৱতী শস্যৰ সন্তান। শুনিছোঁ সিন্ধুৰ বাণী নিমিষতে নগৰক আত্মসাৎ কৰি এৰি থৈ গুচি যোৱা শ্মশানৰ প্ৰশান্তিৰ গান। উদগ্ৰ ধ্বংসৰ নিচা, লোভৰ কুটিল দুঃসাহস, চলনাৰ জীয়ন্ত ধেমালি আৰু পাপৰ কুৎসিত অভিসাৰ। তাৰ সৌন্দৰ্যই মোক দিছিল স্বপ্নৰ জালৰচি। কাৰণ মই যে দিওঁ দুস্বপ্নকো স্বপ্নৰ মৰ্যাদা। শিও বন্দী সূৰ্যকণা আহিছিল ভাঙি চিঙি পৃথিৱীৰ কঠিন জৰায়ু। কিন্তু মৰুভূমি আহে লাহে লাহে, মাহে মাহে, বছৰে বছৰে। আহতৰ খুৰুঙত এপাহি কপৌ ফুল সোনকালে সৰে। গোপন ব্যাধিৰ দৰে লাহে লাহে মচি নিয়ে প্ৰাণৰ যিমান ৰং। সেউজীয়া সোণালী আকিবি তামৰঙী এখন আকাশ আৰু ফুটছাই বৰণৰ এখন পৃথিৱী। নদীক নিজৰা কৰি জুৰি শিলনি কৰি বালিৰ দলেৰে গঢ়ে গছ লতা ফুলৰ সমাধি। চয়া ময়া জীয়াই এটি বালিয়ে বালিয়ে উৰি পানীৰ কাৰণে ঘূৰি কৰবাত বাট হেৰুৱাই। মৰুভূমি এইদৰে আহে লাহে লাহে, মাহে মাহে, বছৰে বছৰে। দূৰণিৰ নীলাহী গাঁওখনলৈ এইবেলি সোনকালে আঘোণ আহিল। আহিনতে এইবাৰ বহাগৰ ঢল নাহে নেকি? উজাগৰ বগা মাছি ৰূপোৱালী নকৰে নিজৰা। আহাৰৰ কলা মেঘ পাহাৰৰ সিপাৰে থাকিল। পাহাৰ ইমান ওখ, ওখনে মেঘতকৈও, ওখনে প্ৰেমতকৈও। বৰষুণ ধাননিত নগজিল জোৱাৰ বজ্ৰা। আমৰ বনত দু নাখালে খেজুৰি। কেৱল ফুলিব সিজু মাজনিশা তৰাৰ পোহৰে ৰেণু তাৰ বালিত আহি সাপক বিলাব। ডুবৈ ধৰিব ছাতিক কাঁইটীয়া বনে। ৰাতিৰ বতাহে আহি ছটিয়াব শুকান বৰফ। দিনৰ পোহৰে তাতে ঢালি দিব কমলা ৰঙৰ গলা লোহা। তাৰ পিছে উত্তৰ ডিঙিৰ চাহ, দীঘল ডিঙিৰ চাহ শুই ৰব সাৰ হৈ সাগৰৰ বাবে। এইদৰে শেষ হোৱা এই যে ৰোমাঞ্চ স্মৰণৰ, ইয়ে প্ৰৌঢ়া ৰমণীৰ ৰমণ বিলাস। অনভিজ্ঞ কিশোৰৰ সতে, য'ত গ্লানিৰ অতৃপ্তি নাই, তৃপ্তিৰ অশান্তি নাই, ধ্বংসৰ সৌন্দৰ্য নাই, কেৱল ক্ষয়ৰ আবিলতা, অনায়াস গ্ৰহণৰ কেৱল ক্লিয়তা। বালিৰ বতাহে জানো পাহাৰত ভাস্কৰ্য গঢ়ে বিভীষিকা। তাতো যি ৰোমাঞ্চ আছে, যদি আছে সেই জীৱন। নালাগে আশ্ৰয় তাত, ভাগৰ লাগিছে মোৰ গঢ়ি গঢ়ি নতুন বিগ্ৰহ। ধন্যবাদ।